নমস্কাৰ বন্ধু বান্ধৱী সকল, আশা কৰো সকলো ভালে আছে। পুনৰ এটা ভিডিঅ' লৈ মই ৰঞ্জীৱনী আপোনালোকক মোৰ চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছো। আৰু এই যে দেখিছে মই ফ্ৰকটো পিন্ধি আছো, এইটো লৈছিলো মই ফ্লিপকাৰ্টৰ পৰা আৰু খুবেই ভাল লাগিছে। এয়া চাওকচোন কি মৰম লগা এটা ফ্ৰক হয়। এইটো ফ্ৰক বুলি কওঁতে লং ড্ৰেছ হ'ব আৰু। তো মই আপোনালোকক সম্পূৰ্ণ লুকচটো দেখুৱাই আছো ইয়াৰে। আৰু দুটা লৈছিলো ইয়াৰ লগত, সেইকেইটা আপোনালোকৰ লগত শ্বেয়াৰ কৰি দিওঁ। নেক্সটটো হৈছে এইটো, এইটো খুবেই মৰম লাগিছে মোৰ। এয়া চাওক, লং হয়, এইটো তলটো ব্লেক আছে আৰু ওপৰটো হোৱাইট ব্লেক এনেকে প্ৰিণ্টেড হয় আৰু খুব ধুনীয়া লাগিছে এইটো। এয়াৰো লুকচটো মই সম্পূৰ্ণ আপোনালোকক দেখুৱাই আছো। নেক্সটটো হৈছে এইটো, এইটো পাৰ্পল কালাৰত আছে আৰু এইটো খুবেই মৰম লাগিছে। এইটো মানে কি জিন্সৰ লগত পিন্ধিব পাৰি এনেকে। তো ঠিক আছে, তেতিয়াহ'লে মই আপোনালোকক সম্পূৰ্ণ লুকচটো পিন্ধি পিন্ধি আপোনালোকক দেখুৱাই আছো। মৰম লগা ফ্ৰক এইকেইটা, আপোনালোকে ইচ্ছা কৰিলে ল'ব পাৰিব আৰু বহুত ভাল পাইছো মই, সেইকাৰণে আপোনালোকৰ লগত শ্বেয়াৰ কৰি দিলো। আশা কৰো আজিৰ হল ভিডিঅ'টো চাই আপোনালোকে নিশ্চয় ভাল পালে আৰু আপোনালোকৰ ওচৰলে নতুন নতুন হল ভিডিঅ' লৈ আহি থাকিম। আপোনালোকে যদি মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি থব আৰু যদি পেজত চাই আছে ফ'ল' কৰি থব। আজিলৈ আহিছো তেন্তে, বাই বাই।